চিলা উৰাই আছোঁ, চিলা তাত আছে আৰু মই ইয়াত আছোঁ। আৰু ব'লক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল কামুল ব্লগ চেনেল। ব'লক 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 ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, এই গুলিটো আগেল নেকি? এই ধৰ ধৰ। আৰু গাইজ, এনেকৈ চিলা উৰাই আছোঁ, ফাইনেলি কেমেৰাটো মোক দি। আৰু ইফালে কেমেৰাটো লৈ আছোঁ মই, কাৰণ ইয়াৰ চিলা উৰোৱা ডিষ্টাৰ্ব হ'ব এইখন চিলা। আৰু ইফালে মই উৰাই আছোঁ, মই মানে মই ইয়াক দেখাই আছোঁ, ট্ৰেইনিং দি আছোঁ। ই মানে নাজানে, ই মোক খুজিছে কেনেকৈ ই মানে বনাব জানে, মই বনাব নাজানো। আগতে জানিছিলোঁ, ইয়াক শিকাইছিলোঁ, কিন্তু এতিয়া পাহৰি গ'লোঁ। সেনেকৈ বনাই এইগিলা একদম পূৰা বেলেগ মডিফাই কৰি দিছে, একদম কেমেৰাটোত অলপ ফাটি ফাটি আহি আছে। আৰু ই বোলে মোক কৈ আছে ইউটিউবৰ পৰা এবাৰ টকা বাদিয়ে বোলে গোপুৰ এটা কিনিব বোলে। কথাটো সঁচা হয় নে নহয়? মোক ই সদায় ফোন কৰি কয়, আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু এনেকৈ সদায় সদায় এনেকৈ ভিডিঅ' দি থাকিব, ভাল লাগে। আৰু ছাবস্ক্ৰাইব কৰি লওক আপোনালোকে। আৰু যদি আপোনালোকে একশ্যন ভিডিঅ'বিলাক চাব খুজিছে, নিশ্চয় গোপ্ৰটো লাগিব, আৰু গোপ্ৰটো বহুতেই প্ৰয়োজন। সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰক চেনেলটো আৰু আগুৱাই যাওক। একদম পূৰা দমৰা গৰুহান চাওঁ, মাৰো মাৰো ইয়াক একবাৰ, ক'ত চাওঁ চপৰা মাৰো ইয়াক, চপৰা চপৰা। এই পথৰ মাজে মাজে আৰু এনেকৈ চিলা উৰাই আছোঁ, চিলা পৰে পৰি গ'ল হয় এইমাত্ৰ। এই ঘান তাত আছে আৰু জুম কৰি দেখাই দি। জুম কৰিব পৰা নাই নেকি? মানে গোপ্ৰটো গাইজ এখন হাতত আছে গুলি সূতা, এনেকৈ উৰাই আছোঁ। গাইজ ই লাগ পোৱা নাই, পালো নাথিন বিয়াই নাথিন বিয়াই। তো গাইজ চিলাখান পেলাব লাগি চেষ্টা কৰিম, যদি পেলাব নোৱাৰো আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক ভিডিঅ'টো। আৰু গাইজ ফাইনেলি যদি ইয়াত যদি ফোন নাম্বাৰটো লাগে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব আপোনালোকে। মই ফ'ল' কৰোঁ, যোনজনে ফ'ল' কৰে আৰু মোক মেছেজটো লিখি দিব, লিখি দিয়াৰ লগে লগে মই ইয়াৰ নাম্বাৰটো দি দিম, আপোনালোকে ফোন মাৰি থাকিব। বাই বাই গাইজ, তাত আছে চিলা, মই এনেকৈ চিলাখান থৈ দিলোঁ আৰু বহুত ওপৰত গৈছি। আৰু এইখন এইটো গুলি এনেকৈ গৈছি। আৰু গাইজ ই মানে বুজি এটা আইডিয়া ওলাইছে, এইটো আইডিয়া মই ইয়াক শিকাইছিলোঁ আগতে। আগতে একদিন বহুত দূৰতেই চিলা উৰাইছিলোঁ, যিখিনি আমাৰ সেইখিনিত কয় কি বিলোপাৰ বুলি, তাতে মানে চিলা উৰাব গৈছিলোঁ, এনেকৈ বহুত হেৰি কৰিছিলোঁ। আৰু কোনোবা আহিছে নেকি? কি ভাই, তো গাইজ মনে মনে এটা কাম এটা কৰিম, আপোনালোকে মনে মনে থাকক। তো গাইজ সি আছে তাত, আৰু ইফালে চপৰা এটা পাইছোঁ, চপৰাটো তাৰ মাৰি মাজি পিছত দি কিবা ৰ গোটেই বেহাৰ খচিলে, এই মাৰিব এই তোক বেহাৰ খচিলে বেলেগে। ইয়ে পৰিলোঁ, পৰাৰ পৰা বাচিছোঁ। বেয়া বেয়া বাছ একা, কি বাছে এই চিলা মৰিল চিলা মৰিল চিলা মৰিল দুমনি চকীৰ জনপ্ৰিয় ইউটিউবাৰ ইকামুল ব্লগ ফাৰ্ষ্ট চেনেলৰ মুখত অশ্লীল ভাষা শুনি লওক। আপোনালোকৰ ইকামুল ব্লগ ফাৰ্ষ্ট চেনেলৰ মুখত অশ্লীল ভাষা গাইজ। আৰু এই চাওক গুৰিটো ধৰক। তো গাইজ সি মোক ব্লগ কৰিব দি আছে আজি, আপোনালোকে কেনে পাইছে মোৰ ব্লগ কৰোঁতে কমেণ্ট কৰি জনাব। লেছ লাইটটো ই দিনতে দি থৈ। আৰু চাওক ইফালে চাওক গৰু আছে, এই গৰু আকাইটো এই কাণফুল কাণফুল পিন এই পেলাই মাৰিলা, এই কাণফুল পিন্ধি আকা গৰু পেলাই দাৰ ইয়াৰ এইয়া টানছোঁ কতে কতে দেখা নাপাব দিলে ভাই। তো গাইজ ফাইনেলি
আপোনাক অলপ দেৰি এইখিনিত থাকক, মানে মানে তাৰ কেমেৰাটো মানে মানে লুকাই থৈ দিম, খেলালি থৈ দিম। তো গাইছ এইখান ৰহাই, এই ৰ ৰ ৰখি যা ৰখি যা, গাইছ তাতে ধৰে কৰিছিলোঁ আকৌ উৰাই দিলাই, মই মোক কেমেৰাটো লুকাই থওঁ বুলি ভাবছিলোঁ কিন্তু নল'লোঁ। চলা এইবাৰ মাৰিম ইয়াক, গাইছ ফাইনেলি হাতেদি ধৰি ল'লোঁ আপোনালোকক এনেকৈ কৈ থকা বুলি ভাবা, কিন্তু এনেই নকওঁ। এই চাওক চাওক এই চাওক, ইয়াৰতে কিবা এটা চিঙি দিওঁ মানে মানে চিঙি দিওঁ, এই ৰ চিঙি মেলে। তো গাইছ ফাইনেলি এইগিলাত চিঙি দিলোঁ, পুৰা চিঙছোঁ আজি। ক'লে আজি ভিডিঅ'টো আমি নাই, বাই।